আপোনালোক সকলোকে পুনৰবাৰ টিকেমাইণ্ডৰ অন্য এটা ভিডিঅ' লৈ স্বাগতম জনাইছো। আপুনি এই ভিডিঅ'টো চাইছে যিহেতু আপুনি নিশ্চয় চাগে এজন ইউটিউবাৰ, আপোনাৰ চাগে এটা ইউটিউব চেনেল আছে। তো আপোনাৰ ইউটিউব চেনেলটোৰ নামটোনো কি কমেণ্ট এটা কৰি জনাব। যদি ইউটিউব চেনেল নাই তেনেহ'লে আছেনে নাই সেইটো কমেণ্ট কৰি জনাব। এতিয়া চাওক, ইউটিউবত ভিডিঅ' আপলোড কৰোঁতে কিছুমান সৰু সৰু কথা আমি লক্ষ্য কৰিব লাগে। যিবিলাক নেকি মই বহু ইউটিউবাৰক দেখোঁ, আমাৰ ওচৰে পাজৰে কিছুমান ভাইটিয়ে ভিডিঅ' আপলোড কৰে, তেওঁলোকে সেইবিলাকৰ ওপৰত বৰ এটা গুৰুত্ব নিদিয়ে। তেওঁলোকে নাজানে যে সেইবিলাকৰ ওপৰত আমি গুৰুত্ব দিলে মানে ভিডিঅ'টোত ভিউজ অহাৰ সম্ভাৱনা থাকে। তো আপোনালোকৰ লগতো চাগে তেনেকুৱা হয় যে আপোনালোকে প্ৰপাৰ ভিডিঅ'টো কেনেকৈ আপলোড কৰিব লাগে তাৰ ওপৰত হয়তো আপোনালোকৰ বিশেষ এটা হয়তো আইডিয়া নাথাকিব পাৰে বা সেইটোৰ বিষয়ে আপোনালোকে নাজানে। আৰু এনেকুৱা কিছুমান আছে হয়তো আপুনি সব যদি প্ৰপাৰ জানে তেনেহ'লে মোৰ কিবা যদি ভুল হয় তেনেহ'লে কমেণ্ট এটা কৰি দিব বাৰু, ঠিক আছে। তো মই আজি আপোনালোকক দেখাম যে ডিম্পু বৰুৱাইনো কেনেকৈ ভিডিঅ' আপলোড কৰে। ডিম্পু বৰুৱাৰ উদাহৰণ কিয় লৈছোঁ ইয়াৰ ওপৰতো আপোনালোকক জনাম বাৰু পিছলৈ। এতিয়া সি কেনেকৈনো ভিডিঅ' আপলোড কৰে, কাৰণ তাৰ প্ৰত্যেকটো ভিডিঅ'তে 5 লাখ 10 লাখ ভিউজ আহে, আপোনালোকে নিজে দেখে। তো তাৰনো ইমান কিয় ভিউজ আহে বা সি কি প্ৰকাৰেনো আপলোড কৰে, কি প্ৰকাৰে আপলোড কৰিলে ইমান ভিউজ আহে, তো তাৰ ওপৰতে মই আজি আপোনালোকক কম। A to Z ষ্টেপ বাই ষ্টেপ জনাবলৈ চেষ্টা কৰিম। ইউটিউব এপ্লিকেশ্যনৰ পৰা ভিডিঅ' আপলোড কৰিলে ভাল নে ক্ৰোম ব্ৰাউজাৰৰ পৰা ভিডিঅ' আপলোড কৰিলে ভাল, এইবোৰৰ ওপৰত পুৰা ডিটেইলছত কম। গতিকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই থাকিব। মই শ্ৰীপাঞ্জিত গগৈ, আপোনালোকে চাই আছে টিকেমাইণ্ড। আহক আৰম্ভ কৰোঁ আজিৰ ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে ভাই লাইক এটা কৰিব, চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব। এতিয়া বলক যাওঁ মোৰ মোবাইলৰ স্ক্ৰীণত, কাৰণ আপোনালোকক দেখাব লাগিব ন ডিম্পুৰ কেইটামান ভিডিঅ'ৰ উদাহৰণ। তাৰ পাছত আকৌ মোৰ মোবাইল অন কেমেৰালৈ ঘূৰি আহিম। এতিয়া আহি গ'লোঁ মোৰ মোবাইলৰ স্ক্ৰীণত আৰু অন হৈ আছে ডিম্পু বৰুৱাৰ ব্লগ চেনেলটোৰ এটা ভিডিঅ'। তো আপোনালোকক বুজাবলৈ মানে লৈ আহিছোঁ তাৰ ভিডিঅ'টোত যে একচুৱেলি সি মানে কি ইউজ কৰে, কি ইউজ নকৰে। এতিয়া চাব হে, তাৰ টাইটেল চাওক, টাইটেল কি লিখিছে, বানপানী শেষ, ফ্লাড ইন মাই ভিলেজ, বছ ইমানটোৱে টাইটেল। ডেছক্ৰিপশ্যন চাওক, ডেছক্ৰিপশ্যনত একোডাল নাই। আৰু মানুহে কয় কি ডেছক্ৰিপশ্যনত লিখিব লাগে ভিডিঅ'টোৰ লগত জড়িত, সি কিন্তু একো লিখা নাই, খালি কেইটামান হেছটেগ দিছে, আছাম ফ্লাড বানপানী, হেছটেগকেইটা ইমানে। আৰু তাৰ যদি টেক্সটখিনি চাই তেনেহ'লে আপোনালোকে দেখিব সি অকল এই বস্তুকেইটাই দি ৰাখিছে, এই ফ্লাড আছাম ফ্লাড আৰু বানপানী। তাৰপিছত ডিম্পু বৰুৱা, ডিম্পুজ ব্লগ, সিমানটোৱে। তাৰ টেক্সো সি বেছি এটা নিদিয়ে, থাম্বনেইলো বেছি নিদিয়ে, কিন্তু তথাপিও তাৰ ভিডিঅ' মানে বুম ভাইৰেল হয়। তো আপোনালোকে দেখিলে যে ডিম্পুৱে টেক্স, টাইটেল আৰু ডেছক্ৰিপশ্যন এই তিনিটা বস্তু একেবাৰে মেইনটেইন নকৰে। মানে সি না টেক্স ভালকৈ লগায়, না ডেছক্ৰিপশ্যন ভালকৈ দিয়ে, না সি টাইটেলত ভালকৈ কিবা কিবি লিখে। আৰু চবেই কয় যে টেক্স, টাইটেল আৰু থাম্বনেইল এই তিনিওটা বস্তু যদি ভালকৈ দিয়ে তেতিয়াহে আপোনালোকে ভিডিঅ' ভাইৰেল কৰিব পাৰিব। চবেই সেইটোৰ ওপৰত কয় আৰু ময়ো সেইটো কথাই আপোনালোকক কওঁ যে টেক্স, টাইটেল আৰু থাম্বনেইল, টেক্স, টাইটেল আৰু ডেছক্ৰিপশ্যন এই তিনিটা বস্তু ভালকৈ দিব লাগে। কিন্তু আপোনালোকে ডিম্পুক দেখিলে যে সি না ডেছক্ৰিপশ্যনত কিবা লিখিছে, না টাইটেলত ভালকৈ কিবা লিখিছে, কিন্তু তাৰ ভিডিঅ'ত ইমান কিয় ভিউজ বেছিকৈ আহে। এদিন মোক এজন মোৰ ভাইটিয়ে কৈছিলে যে আপুনি যে কৈছিলে টেক্স, টাইটেল, ডেছক্ৰিপশ্যন এইবিলাক ভালকৈ লিখিব লাগে, কিন্তু ডিম্পুৱেতো এইবিলাক একো নিদিয়ে, কিন্তু তাৰ ভিডিঅ' কিয় ভাইৰেল হয়। আৰু সেইকাৰণেই ডিম্পুৰ উদাহৰণটো আজি আপোনালোকক লৈছোঁ, যাতে আপোনালোকেও ডিটেইলছত কথাটো বুজিব পাৰে যে ডিম্পুৱে টেক্স, টাইটেল, থাম্বনেইল বৰ এটা ঠিক নিদিয়াকৈ তাৰ ভিডিঅ' কেনেকৈ ভাইৰেল হয়, কিন্তু আমি প্ৰপাৰ দিয়াৰ পাছতো কেনেকৈ ভাইৰেল নহয়। এতিয়া এটা আপোনালোকক সৰু উদাহৰণ দিবলৈ চেষ্টা কৰিম, যিটো উদাহৰণৰ দ্বাৰা আপোনালোকে বুজিবলৈ সহজ হ'ব যে আপোনালোকে আপোনালোকৰ ভিডিঅ'বিলাকত টেক্স, টাইটেল, থাম্বনেইল এইবোৰ দিয়াৰ কি প্ৰয়োজন আছে, আৰু ডিম্পুৱে নিদিলেও তাৰ ভিডিঅ'ত কিয় অট'মেটিকলি ভিউজ ইমান আহি যায়। এতিয়া চাব, আমাৰ লালুকত মোৰ লগৰ এজনৰ মানে দোকান আছে, চাহৰ দোকান দিয়ে সি। আৰু তাৰে নহয়, কেইবাখনো দোকান আছে, কিন্তু তাৰ চাহৰ দোকানখন মানে বহুত বেছি চলে, বাকীকেইজনতকৈ অত্যাধিক বেছি চলে। এতিয়া ডিফাৰেঞ্চটো চাব, ঠিক আছে। লগৰ যিকেইজন আছে, লগৰ কেইজনে যেতিয়া নেকি চাহ দিবলৈ যায় মানুহক, তেতিয়াৰ পৰা ভদ্ৰভাৱে কথা কয় যে দাদা চাহ, লাল চাহ দিম নে গাখীৰ চাহ দিম, নে চাহৰ লগত কি খাবলৈ দিম, একদম ভদ্ৰভাৱে মানে মানুহক কথা কয়। কিন্তু মোৰ লগৰজন আকৌ সি নেক্সট লেভেলৰ, সিটো মানুহক ভালকৈ কথাই নকয়, ঐ হাৰামজাদা, ঐ কুকুৰৰ পোৱালি, এনেকুৱা মানে বিহেভ কৰি পিনি সি চাহ দিয়ে। কিন্তু সেই ভাল বিহেভ কৰা কেইজনতকৈ মোৰ লগৰটোৰ চাহ আকৌ বেছি বিকি যায় গোটেই সেই লালুক, সেই মাছ বজাৰৰ এৰিয়াটোৰ ভিতৰত। এতিয়া চাওক,
এখন দোকানত মেইন বস্তুৰ প্ৰয়োজন হয় যে মানুহক ৰেসপেক্ট দিব লাগিব কাস্টমাৰক, তেতিয়াহে ৰিটাৰ্ণ কাস্টমাৰ আহিব। মানে আপোনালোকে টেক্সট থাম্বনেল টাইটেল ভালকৈ লগাব লাগিব, তেতিয়াহে আপোনালোকৰ ভিউজ আহিব ভিডিঅ'ত। কিন্তু মোৰ লগৰজনেতো কি কৰে, সি না মানুহক ভাল ব্যৱহাৰ কৰে, না বোলে সি সন্মান দিয়ে, সি এনেকৈ চাহ দিয়ে আৰু তাৰ ওচৰতে মানুহে বেছি চাহ খাবলৈ যায়। ঠিক তেনেকৈ ডিম্পুৰ কথা, না সি টাইটেল ভালকৈ লগায়, না সি ডেছক্ৰিপশ্যনত সি ভালকৈ কিবা কিবি লিখে, না সি টেক্সও ভালকৈ লগায়, একোৱেই নলগায়। তথাপিও তাৰ ভিডিঅ'ত লাখৰ মিলিয়নৰ ওচৰা-ওচৰি ভিউজ আহে। তো সেইখিনিতে মন কৰিবলগীয়া কেইটামান কথা আছে, ভাবি ল'ব। প্ৰথমটো কথা হ'ল যে মোৰ লগৰজনৰ ওচৰত যিটো কোৱালিটিৰ চাহ পায়, সেই কোৱালিটিৰ চাহ বাকী কেইজনৰ ওচৰত নাপায়। মোৰ লগৰজনৰ ওচৰত এবাৰ যোনে চাহ খাব, সি আৰু বাকীবিলাকৰ চাহ খাবলৈ মন নকৰিব। মোৰ লগৰজনে কোৱালিটিৰ ওপৰত সি গুৰুত্ব দিয়ে, নট এ কোৱান্টিটি। আৰু আমি কিহৰ ওপৰত দিওঁ? কোৱান্টিটিৰ ওপৰত গুৰুত্ব দিওঁ, কোৱালিটিৰ ওপৰত গুৰুত্ব নিদিওঁ। ঠিক তেনেকৈ ডিম্পুৱে ভিতৰৰ কণ্টেণ্টটোৰ ওপৰতহে সি গুৰুত্ব দিয়ে, থাম্বনেল টেক্সট এইবিলাকৰ ওপৰত বৰ এটা সি গুৰুত্ব প্ৰদান নকৰে। আৰু যাৰ কাৰণে নেকি মোৰ লগৰটোৰ ওচৰত মানুহে চাহ খাবলৈ বেছিকৈ যায়। আৰু সি যিটো নেকি মানুহক ধমকি দি বা কিবা কিবি দি যিটো নেকি চাহ মানুহক প্ৰেজেণ্ট কৰি দিয়ে, সেইটো তাৰ এটা নিজা ষ্টাইল। আৰু সেই ষ্টাইলটো মানে মানুহে ভাল পায়। মানুহৰ যেনিবা অকণমান মনটো বেয়া হৈ আছে, সি একদম জমনি কৰি পিনি চাহ একাপ দি থৈ আহিব, তো মানুহৰ মানে ভাল পালে। কিন্তু যিজন নেকি শান্তসুস্থ মানুহ, সি যদি চাহটো দিবলৈ যায়, সি মানে নাখাওঁ বুলি কৈ দিব, নাখাওঁ যা চাহ, মোৰ আজি মনটো ভাল লগা নাই। কিন্তু মোৰ লগৰজনে আকৌ তাক উল্টা পুল্টা কথা কৈ মনটো ভাল লগাই চাহটো দি থৈ গুচি আহে, তো চাহটো তাৰ পৰা খাই দিয়ে। এতিয়া চাওক, তো সেই দোকানখনৰ ওচৰতে আপোনালোকে যদি নতুনকৈ এখন দোকান খুলিব বিচাৰে, তেনেহ'লে 99% চান্সেছ আছে যে আপোনাৰ চাহৰ দোকানখন নচলিব। কিন্তু আপুনি চলাবৰ কাৰণে কি কৰিব লাগিব? মোৰ লগৰটোৱে যি কৰি আছে সেইটোকে আপোনালোকে যদি ফ'ল' কৰে, তেনেহ'লে আপোনালোকৰ চাহৰ দোকান কেতিয়াও নচলে। আপুনি হঠাৎ গৈ পিনি ঐ কুকুৰৰ পোৱালি চাহ ল বুলি যদি দোকানী এটাক দিয়ে, আপোনাক উল্টাই থপৰিয়াব। চাহ খোৱাটো বাদেই কথা, আপোনালোকক থপৰিয়াব, আপোনালোকৰ পৰা চাহেই নাখাব। আপোনালোকে কি কৰিব লাগিব? এটা তাতকৈ ইউনিক ষ্টাইল ল'ব লাগিব। প্ৰথম অৱস্থাত আপোনালোকে সন্মানেৰে কথা ক'ব লাগিব, চবৰ লগত ফ্ৰেণ্ডশ্বিপ কৰিব লাগিব। তাৰ পাছত লাহে লাহে মোৰ লগৰটোতকৈ আপোনালোকে ভাল কোৱালিটিৰ চাহ দিব লাগিব। লগৰটোৱে যদি 10 টকাত দি আছে, আপুনি পৰাপক্ষত 7 টকাত দিব লাগিব। তেতিয়া লাহে লাহে গৈ আপোনাৰ পৰা মানুহে চাহ খোৱা হ'ব। আৰু অৱশেষত আপোনালোকে পাছত আৰু কি, ঐ হাৰামজাদা, ঐ কুকুৰৰ পোৱালি কিবা কিবি কৈও যদি চাহ দিয়ে, তথাপিও চাহ খাব। মানে আপোনালোকে যেতিয়া নেকি ভিডিঅ'টো প্ৰথম অৱস্থাত আপলোড কৰিবলৈ লয়, তেতিয়া আপোনালোকে টেক্সট, টাইটেল, ডেছক্ৰিপশ্যন সকলোবিলাক মেইনটেইন কৰি ভিডিঅ' আপলোড কৰিব লাগিব। আৰু যেতিয়া নেকি লাহে লাহে আপোনাৰ ভিডিঅ' ভিউজ আহিবলৈ ল'ব, ছাবস্ক্ৰাইবাৰ ঢেৰ হ'বলৈ ল'ব, তেতিয়া আপোনালোকে একো দিব নালাগে, এনেই আপলোড কৰিলে আপোনালোকৰ ভিডিঅ'ত ভিউজ আহিব। তো আপোনালোকক উদাহৰণটোৰ পৰা কি বুজাব বিচাৰিছোঁ আপোনালোকে নিশ্চয় বুজি পালে। এতিয়া আপোনালোকে কমেণ্ট কৰি কওক যে আপোনালোকে ভিডিঅ'টো ইউটিউব এপ্লিকেশ্যনৰ জৰিয়তে আপলোড কৰে নে আপোনালোকে ক্ৰোম ব্ৰাউজাৰৰ পৰা আপলোড কৰে? কমেণ্ট এটা কৰি জনাব। আৰু মই আপোনালোকক যদি কওঁ, মই বা মোৰ নিচিনা যিমানবিলাক নেকি ইউটিউবাৰ আছে, প্ৰায়বিলাকে ইউটিউব মানে এপ্লিকেশ্যনৰ পৰা ভিডিঅ'টো আপলোড কৰে, ডাইৰেক্ট ইউটিউব এপ্লিকেশ্যনৰ পৰা। আপোনালোকে ক্ৰোম ব্ৰাউজাৰৰ পৰা আপলোড কৰিব কেতিয়া? যেতিয়া নেকি আপুনি লেপটপ ইউজ কৰিব, তেতিয়া আপুনি ক্ৰোম ব্ৰাউজাৰৰ পৰা আপলোড কৰক। কিন্তু আপুনি মোবাইলৰ পৰা যদি আপলোড কৰিব বিচাৰিছে, তেনেহ'লে সদায় মোবাইলৰ ইউটিউব এপ্লিকেশ্যনৰ পৰা আপলোড কৰিব। ইয়াৰ মেইন কাৰণ কি কাৰণে ইউটিউব এপ্লিকেশ্যনৰ পৰা আপলোড কৰিব কৈছোঁ, সেইটো আপোনালোকে মনোযোগেৰে শুনিব। ইউটিউব এপ্লিকেশ্যনৰ পৰা কি হয়, আপুনি ভিডিঅ'টো যদি আপলোড কৰে, আপলোড কৰোঁতে কি হয়, আপোনালোকে কেতিয়াবা কিবা কাৰণত যদি ইউটিউব মিনিমাইজো কৰি দিয়ে, মানে আপলোড কৰাৰ পিছত মিনিমাইজ কৰি দিয়ে, তেনেহ'লে ওপৰত আপলোডিং হৈ থাকিব। কিন্তু ক্ৰোম ব্ৰাউজাৰত আপুনি আপলোড কৰাৰ পাছত যদি সেই ছাইটটো যদি মিনিমাইজ কৰি দিয়ে, তেনেহ'লে কি হয়, আপলোডিংটো কেনচেল হৈ যায়। এনেকুৱা প্ৰব্লেম আগতে মোৰ হৈছিলে। মই যেতিয়া নাজানিছিলোঁ, তেতিয়া মোৰ ঢেৰ প্ৰব্লেম হয়। কেতিয়াবা কি হয়, 99% হয়গৈ, তাৰপিছত কেনেবাকৈ মিনিমাইজ হৈ গুচি যায়, তাৰপিছত চেটে বাৰু ভিডিঅ'টো আপলোড নহয়, আকৌ প্ৰথমৰ পৰা আপলোড কৰিব লাগে। সেইকাৰণে আপোনালোকে যদি মোবাইলৰ পৰা আপলোড কৰে, পৰাপক্ষত আপোনালোকে কি কৰিব, আপোনালোকৰ মোবাইলৰ এপ্লিকেশ্যনৰ পৰা ডাউনলোড কৰিবলৈ চেষ্টা কৰিব। তো এতিয়া যাওঁ বলক মোৰ আকৌ মোবাইলৰ স্ক্ৰীনত আৰু কেইটামান কথা দেখাব লগা আছে যে কেনেকৈ আপোনালোকে আপলোড কৰিব লাগে ইউটিউব এপ্লিকেশ্যনৰ পৰা। তাত কিছুমান প্ৰয়োজনীয় কথা আছে, তো সেইকেইটাৰ বিষয়ে আপোনালোকক দেখাম। তাৰপাছত আকৌ মোৰ কেমেৰাৰ লেন্সলৈ ঘূৰি আহিম। আকৌ আহি গ'লোঁ মোৰ মোবাইলৰ স্ক্ৰীনত। এতিয়া আপোনালোকক দেখাম টেক্সট, টাইটেল এইবিলাক দিয়াৰ পাছতো আৰু কিমান কি কাম থাকে সেইকেইটাৰ বিষয়ে A to Z দেখাম। প্ৰথমে চাওক, আপোনালোকে আপলোডৰ কথা ক'লৈ সদায় ইউটিউব এপ্লিকেশ্যনৰ পৰা দিব যদি মোবাইলৰ পৰা আপলোড কৰে, আৰু প্ৰায়বিলাকে ইউটিউব এপ্লিকেশ্যনৰ পৰাই আপলোড দিয়ে।
তো প্ৰথমে কি কৰিব ইয়াতে প্লাছটো আপোনালোকে ইমানটো গম পায় আপলোড এ ভিডিঅ' ঠিক আছে আপলোড ভিডিঅ' কৰাৰ পিছত ধৰি ললোঁ এইটো ভিডিঅ'কে মই আপলোড কৰিম নেক্সট কৰিলোঁ এতিয়া ইয়াতে চাওক আপোনালোকে কেইটামান ইয়াত লিখা আছে তো সেইকেইটা বস্তু সদায় গুৰুত্ব দিব মেইনলি হৈ গ'ল আপোনালোকে ইয়াতে আহিলে আপোনালোকৰ ক্ৰিয়েট টাইটেল আপোনালোকে এই ভিডিঅ'টোৰ ওপৰত টাইটেলটো সম্পূৰ্ণ ধুনীয়াকৈ দিব ডিম্পু বৰুৱাই নাই দিয়া তাৰ কথা ক'লোৱে কি কাৰণে চলি যায় তো আপোনালোকে টাইটেলটো ভালকৈ দিব লাগিব তাৰপিছত আহিলে ডেছক্ৰিপশ্যনত আপোনালোকে ইয়াতে ক্লিক কৰি ইয়াত ভিডিঅ'টোৰ লগত জড়িত ডেছক্ৰিপশ্যনত লিখিব লাগিব পৰাপক্ষত আপোনালোকে ইংলিছত লিখিব কাৰণ মানুহেতো অসমীয়াত কেতিয়াও সাৰ্চ নকৰে সদায় ইংলিছত সাৰ্চ কৰে ইউটিউবত গতিকে আপুনি ভিডিঅ'টো অসমীয়াত বনাওক কিন্তু পৰাপক্ষত আপোনালোকে ডেছক্ৰিপশ্যনটো ইংলিছত দিবলৈ চেষ্টা কৰিব ইংলিছত দিয়াৰ পিছত টাইটেলটো আপোনালোকে পৰাপক্ষত ইংলিছত অলপ অসমীয়াত লিখিবলৈ চেষ্টা কৰিব তাৰপিছত ইয়াতে আৰু কেইটামান বস্তু থাকে যিকেইটা নেকি হেছটেগ বুলি কয় হেছটেগ গিটা দিবলৈ নাপাহৰিব ডিম্পুৱে যিকেইটা নেকি হেছটেগ দিছিলে যেনেকুৱা ধৰণৰ হেছটেগ দিছিলে মানে তো তেনেকুৱা ধৰণৰ আপোনালোকে হেছটেগ দিব ধৰি লওক আপোনালোকে হেছটেগ দিব ধৰি ললোঁ এইটো কিবা এটাৰ ওপৰত মই বনাইছোঁ ইউটিউব টিউটৰিয়েলে বনাইছোঁ ইউটিউব হেছটেগ দিলোঁ গেপছ দিলোঁ বোলে ইউটিউব টিপছ এনেকুৱা ধৰণৰ হেছটেগবিলাক দিব তাৰপাছত আহি গ'ল ইয়াতে এটা অপশ্যন থাকে চাওক এইটো প্ৰাইভেট বুলি হৈ আছে অপশ্যনটো তো এই অপশ্যনটোত মেক্সিমাম লোকৰ কি হৈ থাকে মেক্সিমাম লোকৰ পাব্লিক হৈ থাকে যিবিলাকে নতুনকৈ ভিডিঅ' আপলোড কৰে তো পৰাপক্ষত আপোনালোকে এই যিটো নেকি পাব্লিক অপশ্যনটো থাকে সেইটো পৰাপক্ষত আপোনালোকে প্ৰাইভেট কৰি আপলোড কৰিব পৰাপক্ষত মই প্ৰাইভেট কৰি আপলোড কৰোঁ তো প্ৰাইভেট কৰি আপলোড কৰিলে কি হ'ব সেইকেইটা সুবিধাৰ বিষয়ে মই আপোনালোকক পাছত কৈ আছোঁ ৰ'ব প্ৰাইভেট কৰি আপোনালোকে আপলোড কৰিব আপলোড কৰাৰ পাছত ইয়াতে দেখিছে এড প্লেলিষ্ট এইটো আপোনালোকৰ প্লেলিষ্ট বনাব পাৰে নবনাব পাৰে সেইটো আপোনালোকৰ কথা মই কেইটামান এনেকৈ চাওক প্লেলিষ্ট বনাই ৰাখিছোঁ তো সেইকেইটা মই বনাই ৰাখিছোঁ আপোনালোকে বনাব পাৰে নবনাব পাৰে সেইটো আপোনালোকৰ কথা সেইটো ইমান মেটাৰ নকৰে এইখিনিতে আৰু এটা অপশ্যন থাকে চাওক ইট ইজ নট মেড ফৰ কিড এই বস্তুটো প্ৰায়বিলাকৰ হৈ থাকে কি ইয়েছ ইট মেড ফৰ কিড এইটো হৈ থাকে প্ৰায়বিলাকৰ মই ভিডিঅ' যেতিয়া চাওঁ দেখোঁ এইটো হৈ থাকে এই বস্তুটো যদি হৈ থাকে তেনেহ'লে এই ভিডিঅ'টো কেৱল যিবিলাক নেকি সৰু ল'ৰা ছোৱালী আছে সেই সৰু ল'ৰা ছোৱালীৰ ওচৰতহে গৈ এই ভিডিঅ'টো পাবগৈ ডাঙৰ মানুহৰ ওচৰলৈ ইউটিউবে কেতিয়াও নপঠায় সেইকাৰণে এইটো পৰাপক্ষত এইটো কি কৰিব ইটছ নট মেড ফৰ কিডটো আপোনালোকে ক্লিক কৰি ৰাখিব আৰু তাৰ তলতে আৰু এটা আছে যে এজ ৰেষ্ট্ৰিকশ্যন এডভান্স তো ইয়াতে আপোনালোকে ইয়াত কি কৰিব ইয়াত ডু নট ৰেষ্ট্ৰিকেট মাই ভিডিঅ' টু ভিউৱাৰ্ছ অভাৰ 18 এই অপশ্যনটো আপোনালোকে ক্লিক কৰি ৰাখিব আৰু এইকেইটা বস্তু ক্লিক কৰাৰ পাছত আপোনালোকে নেক্সট কৰি আপলোড কৰিব ইমানটোলৈকে আপলোড কৰাৰ কথাটো হৈ গ'ল তাৰ পাছত আপোনালোকে এটা বেলেগ এপ্লিকেশ্যন ডাউনলোড কৰিব লাগিব সেইটোৰ বিষয়ে মই আপোনালোকক এতিয়া কৈ আছোঁ বাকী ষ্টেপখিনি সেই এপ্লিকেশ্যনটোত কৰিব লাগিব ইয়াৰ পাছৰ প্ৰয়োজন হোৱা এপ্লিকেশ্যনটো হৈছে YT ষ্টুডিঅ' ইউটিউব ষ্টুডিঅ' এই এপ্লিকেশ্যনটো আপোনালোকক মাষ্ট বি লাগিবই প্ৰত্যেকবিলাক কাম এই এপ্লিকেশ্যনটোৰ দ্বাৰা শ্বৰ্টকাট মানে সহজতে কৰিব পাৰি যিটো কাম নেকি আপোনালোকে ক্ৰম ব্ৰাউজাৰত গৈ খুলি কৰিব লাগে সেইটো ইয়াতে আপোনালোকে সহজতে কৰিব পাৰিব আৰু সেইকাৰণে আপোনালোকে এই এপ্লিকেশ্যনটো সেকেন্ডলি ডাউনলোড কৰি ল'ব তো সেই এপ্লিকেশ্যনটো ডাউনলোড কৰাৰ পাছত আপোনালোকে এপ্লিকেশ্যনটো প্ৰথমতে ওপেন কৰি ল'ব তো যিটো ভিডিঅ' আপোনালোকে নেকি ৰিসেন্ট আপলোড কৰিছে সেই ভিডিঅ'টো আপোনালোকৰ ওপৰত এনেকৈ ওলাই থাকিব এইটো মোৰ এটা এনে অদৰকাৰী চেনেল আৰু তাত মই যদি কেতিয়াবা ভিডিঅ' আপলোড কৰি থাকোঁ তো আপোনালোকে চাব যদি চোৱা নাই এতিয়ালৈকে আপোন ভিডিঅ'ছ তো তাতে আপোনালোকে কি কৰিব প্ৰথমে যিটো ভিডিঅ' আপোনালোকে আপলোড কৰি আছে সেই ভিডিঅ'টো প্ৰথম ওপৰত ওলাই থাকিব তাত আপোনালোকে এনেকৈ ক্লিক কৰিব ক্লিক কৰাৰ পিছত ইয়াতে কলম চিনটো আছে কলম চিনটোত ওপেন কৰি ক্লিক কৰিব ক্লিক কৰাৰ পাছত ইয়াতে আপোনালোকে বিশেষ একো কৰিব নালাগে কেইটামান কাম কৰিব লগা আছে সেই কামকেইটা কৰি ল'ব কামটো হৈছে ইয়াতে আপোনালোকে প্ৰথমে থাম্বনেল লগাব পাৰিব এই কলম চিনটো যে দেখিছে কলম চিনটোত ক্লিক কৰিব ক্লিক কৰাৰ পিছত চেঞ্জ দেখিছেনে চেঞ্জত ক্লিক কৰিব ক্লিক কৰাৰ পিছত আপোনালোকে যি থাম্বনেল লগাব বিচাৰিছে বোলে মই এইটোকে থাম্বনেল লগালোঁ ক্লিক কৰি থাম্বনেলটো বনাই ৰখাৰ পাছত ডান কৰি আপোনালোকে থাম্বনেলটো লগাব পাৰিব তাৰ পাছত চাওক তললৈ আহিব এইটো যে দেখিছেনে আপোনালোকৰ মই যে কৈছিলোঁ এইটো প্ৰাইভেট হৈ থাকিব বুলি এইটো প্ৰাইভেট হৈ থাকে এই প্ৰাইভেটটোত ক্লিক কৰিব ক্লিক কৰাৰ পাছত এই শেডিউল অপশ্যনটোত ক্লিক কৰিব শেডিউলটোত ক্লিক কৰি ইয়াতে ক্লিক কৰিব তো আপুনি কেই তাৰিখে কেইটা বজাত আপোনাৰ ভিডিঅ'টো আপলোড কৰিব বিচাৰে সেইটা বজাত সেই তাৰিখে সেইটো সময়ত ভিডিঅ'টো আপলোড হৈ যাব
এতিয়া বোলে নহয় মই ভিডিঅ'টো 20 তাৰিখে আপলোড কৰিম বোলে কেইটা বজাত 20 তাৰিখে ৰাতিপুৱা মই 7 বজাত বোলে আপলোড কৰিম ওকে কৰি থলে ই অটোমেটিকলি 20 তাৰিখৰ দিনাখন ৰাতিপুৱা 7টা বজাত এই ভিডিঅ'টো অটোমেটিকলি পাবলিশ হৈ যাব কেতিয়াও আপোনালোকে পাবলিক কৰি আপলোড কৰি নকৰিব শেডিউল কৰি আপলোড কৰিব তেতিয়া কি হয় আপোনালোকৰ সুবিধা হয় সময় আপোনালোকে যেটো সময়ত আপলোড কৰিব বিচাৰে সেইটো সময়তে আপলোড হৈ যায় তাৰ পাছত আহিলে ইয়াতে চাওক টেক্সট বুলি কেইটামান অপচন আছে ইয়াতে মই এনে লিখিছো আসামিজ কমেডি আপোন ভিডিঅ'ছ দি ৰাখিছো তো ইয়াতে আপোনালোকৰ টেক্সট বিলাক লিখিব লাগিব মই ধৰি লওক ইউটিউবৰ টিউটোৰিয়েলৰ ওপৰত ভিডিঅ'টো বনাইছো তো এতিয়া আপোনালোকে টেক্সট বিলাক কোৰ পৰা ফাইন্ড কৰিব তাৰ কাৰণে আপোনালোকে ইউটিউব চেনেলত যাব লাগিব ইয়াতে চাওক ইউটিউব টিউটোৰিয়েল বুলি কোৱাৰ লগে লগে কিমানখিনি আহি গৈছে ইউটিউব টিউটোৰিয়েল মিউজিক ইউটিউব টিউটোৰিয়েল ফৰ বিগিনাৰ্ছ তাৰ পাছত ইউটিউব টিউটোৰিয়েল হিন্দী দেখিছেনে তাৰ পাছত ইউটিউব টিউটোৰিয়েল ফৰ বিগিনাৰ্ছ তো এই বিলাক আপোনালোকে কি কৰিব লাগিব ইয়াতে লিখি দিব ধৰি লওক ইউটিউব কৰি এই চিনটো ক্লিক কৰিব এটা টেক্সট হৈ গল তাৰ পাছত বলে হাউ টু গ্ৰো ইউটিউব নেক্সট ক্লিক কৰিব এটা টেক্সট হৈ গল তো আপোনালোকে ইয়া যিমান পাৰে ম্যাক্সিমাম টেক্সট লগাবলৈ চেষ্টা কৰিব ভিডিঅ'টোৰ লগত জড়িত তেতিয়াহে আপোনালোকৰ ভিউজ অহাৰ সম্ভাৱনা থাকিব তো ইমানখিনিলৈকে হৈ গল এতিয়া কি কৰিব লাগিব আপোনালোকে আৰু সৰু দুটামান কাম থাকে সেইকেইটা আপোনালোকে নকৰিলেও হয় কিন্তু কৰি থলে ভাল কিয় ভাল মই আপোনালোকক জনাম তো এতিয়া আপোনালোকে যাব লাগিব আকৌ ক্ৰোম ব্ৰাউজাৰত এয়া চাওক এটা ক্ৰোম ব্ৰাউজাৰ ওপেন হৈ গল ক্ৰোম ব্ৰাউজাৰত আপোনালোকে ইউটিউবটো অন কৰি ল'ব ইউটিউবটো অন কৰিলে এনেকৈ আহিব ইয়াতে আপোনালোকে যেটো ভিডিও আপোনালোকৰ আপলোড হৈ আছে সেই ভিডিওটো প্ৰথমে আপোনালোকে চাব লাগিব এতিয়া চাওক এই ভিডিওটো যেনিবা মই ওপেন কৰি আছিলো ঠিক আছে ইয়াতে কেইটামান সৰু সৰু কথা মনত কৰিব লাগে সেইকেইটা কথা আপোনালোকে পৰাপক্ষত মন দি চাব ইয়াতে চাওক এই শো মোৰ অপচনটোত ক্লিক কৰিলে ইয়াতে কেইটামান বস্তু দিব লাগে তো ইয়াতে চাওক প্ৰথমতে আছে ভিডিও ল্যাঙ্গুৱেজ এই অপচনটোত আপোনালোকে কি কৰিব আপোনালোকৰ ভিডিওটো কিহৰ ওপৰত আসামিজ ল্যাঙ্গুৱেজ তো আসামিজ ক্লিক কৰিলে যদি হিন্দীত ক্লিক কৰিলে তাৰ পিছত আহিলে ৰেকৰ্ডিং ডেট আপোনালোকে সদায় আপোনালোকৰ ৰেকৰ্ডিং ডেটটো দি দিব তেতিয়া কি হয় এটো পাছলৈ সুবিধা হয় তাৰ পিছত তললৈ আহে কেটেগৰী যে আপোনাৰ ভিডিওটো কিহৰ ওপৰত ইয়াতে মই ট্ৰেভেল ইভেন্ট আছে ধৰি লওক মই মোৰ কেটেগৰীটো হ'ল গল এন্টাৰটেইনমেন্টটো ক্লিক কৰিলো ক্লিক কৰাৰ পাছত সেভ কৰি দিব সেভ কৰাৰ পাছত নেক্সট অপচন আহি গল চাওক ইয়াতে এন্ড স্ক্ৰীন তো এন্ড স্ক্ৰীন কিয়ত কি হয় মানে ভিডিওটো শেষ হোৱাৰ পাছত যে কেইটামান ভিডিও পপ আপ হয় সেইকেইটাত ক্লিক কৰি আকৌ ভিডিও চাব পাৰে তো সেইটো আপোনালোকে দিবই দিব মই বাৰু এটো শৰ্টস চেনেল কাৰণে নিদিও তো আপোনালোকে নিজৰ ভিডিওটো লং হলে মানে দিব ইয়াতে এন্ড স্ক্ৰীনত ক্লিক কৰিব ক্লিক কৰাৰ পাছত আপোনালোকৰ এই আঁচডাল অকনমান লাষ্টলৈ আনি ল'ব যিমানটো জোখৰ পৰা আপোনালোকে দিব বিচাৰে আৰু তাৰ পাছত আপোনালোকে এলিমেন্টত ক্লিক কৰি ভিডিও ক্লিক কৰি পিনে দি দিব পাৰে মই কোনডোখৰত ৰখাই কিনে পিছত সেভ বটনত ক্লিক কৰি ভিডিওটো আপোনালোকে ইয়াতে দিব পাৰে তো এই কেইটা কাম আপোনালোকে পৰাপক্ষত মানে কি আৰু সবেই এই কামকেইটা কৰে গতিকে আপোনালোকে এই কামকেইটা কৰিব বিগিনাৰ ষ্টেজত তো আপোনালোকক এ টু জেড বুজাবলৈ চেষ্টা কৰিলো আশা কৰো আপোনালোকে অকনমান বুজি নিশ্চয় পালে যদি বুজি পালে লাইক এটা কৰিব কমেন্ট এটা কৰি জনাব আৰু কিবা সুধিব লগা আছে নেকি তো আজিৰ ভিডিওত ইমানেই পুনৰ এটা ভিডিও লগ পোৱাৰ আশাৰে আজিলৈ বিদায় মাগিছো ধন্যবাদ জয় অসম